হেল্ল' এভৰিৱান এপিনে কি চাই আছে মই কৈছোঁ ফ্ৰিজ মহাকয় ৱেলকাম টু আৱাৰ চেনেল। মই আজি আপোনালোকৰ লগত মোৰ লকডাউন ষ্টৰী শুনাবলৈ গৈ আছোঁ। চাওকচোন আমাৰ ঘৰৰ মানুহকেইজন। এওঁকতো আপোনালোকে আগতে দেখিছেই, আমাৰ মাজনী। দেখিছেনে, ৰাতিপুৱা হ'লেই ব্ৰাছটো লৈ হাতত আহিলেই ফ্ৰিজৰ দৰ্জাখন খুলিবলৈ। কিবা লাগে বুলি ভাবিছে নেকি? নাই, একোৱেই নালাগে, জাষ্ট খালি খুলি চাব। কেতিয়াবা মোক লাগে এনেকুৱাকৈ কি চাই আছা মাজনী? মোৰ কিবা ওলাই আছে নেকি? নাই, এনেই টাইম পাছ। গ'ল নিচিনা ভাবিলে নেকি? আকৌ আহিব। এইয়া আহি পালে নহয়, দেখিলে? গা ধুইও আহি পেলাই ফ্ৰিজৰ দৰ্জাখনেই খুলিব আগত। কিবা নালাগে, একোৱেই নালাগে। এনেই চাব আকৌ ইপিনে কি আছে ফ্ৰিজটোৰ ভিতৰত। কাম নাই নহয়, লকডাউন চলি আছে। গ'ল। এওঁকতো আপোনালোকে নিশ্চয় দেখিছে, আমাৰ ঘৰৰ মালিকনী বাইদেউ। মালিকনী আকৌ পেপাৰ পঢ়ি আছে, দেখিছেনে? কি কৰিব, লকডাউন নহয়, কিবা নহ'লে কিবা কৰিতো টাইম পাছটো কৰিবই লাগিব। এওঁ আহিব চাব মোৰ ওচৰলৈ। এইয়া আহিয়ে গ'ল। কিবা লাগে? নাই, একোৱেই নালাগে, এওঁকো একো নালাগে। চাবচোন কি কৰিব আৰু। চাফাই কৰি দিওঁ অলপ ফ্ৰিজটো। পিছে লেতেৰা নাই, এনেই আকৌ। গ'ল। এইয়া দেখিছে নহয়, আঞ্চ। এইটো হ'ল আঞ্চ। আপোনালোকেতো আগতে দেখিছেই এওঁকো। এও লৈ আহে ফ্ৰিজৰ ওচৰলৈ মানুহবোৰক। চাবচোন কেনেকুৱাকৈ, দেখিছেনে আইতা চচমাটো কেনেকৈ টানিছে? এইয়া আহি গ'ল আইতা আৰু আঞ্চ ফ্ৰিজৰ ওচৰলৈ। আঞ্চ কুচু। বাটাৰ। আটা মানুহ কাম নাই, সেইকাৰণে আঞ্চক ফ্ৰিজখনে অকণমান দৰ্শন কৰাই দিওঁ। এইবোৰক দেখিলে আপোনালোকে। এতিয়া আমাৰ ঘৰৰ নতুন মেম্বাৰ এজনলৈকে পৰিচয় হওকচোন। এইয়া আমাৰ ঘৰৰ নতুন মেম্বাৰ মহাজন। পাবজি প্লেয়াৰ আকৌ, দিনে ৰাতি পাবজিয়ে খেলি থাকে। এও আহিব চাবচোন ফ্ৰিজখন খুলি কি কৰে এও। ফ্ৰিজৰ দৰ্জাখন খুলি হাৱা খালে আকৌ আহিলে। আঞ্চক লৈ আহিছে। চকলেট খাবা? এইটো ফ্ৰিজ হয়। ইমান দিনে মই মিউজিয়াম বুলিহে ভাবি আছিলোঁ নিজকে। পানীয়ে নালাগে দিয়া, পানী খাবা তুমি ন, চৰ্দি হ'ব। পানী খাবা? নালাগে দিয়া। এইটো চোৱাচোন এইটো। দেখিলে নহয় এওঁক। এইবাৰ নতুন মেম্বাৰ আৰু এজনক চাওকচোন। এইয়া আমাৰ মালিক আহি গ'ল। এওঁৰ কিন্তু ফ্ৰিজৰ লগত কোনো সম্পৰ্ক নাই দেই, একদম এনি টাইম চৰ্দিয়ে লাগি থাকে। আজি আপুনিও ফ্ৰিজটো খুলি চাই আছে। ইহঁতেতো 10বাৰ মান দিনত খুলি চাই, ময়ো চাওঁ যেনিবা। আপুনি ঠাণ্ডা পানী নাখায়, ফ্ৰিজটো নাচায় দেখোন। আজি আৰু কি ফ্ৰিজটো আপুনিও চাব ধৰিছে? তাকেতো চাই আছোঁ। ইমান মাখান ঠাণ্ডা পানী ৰাখছা, কাহ চৰ্দি জ্বৰ হ'ব, এনে কৰোণা হৈ আছে, তাতে আৰু ঠাণ্ডা পানী খালে। পেলাই দিবিচোন পানী মাখান। খাব নোৱাৰি ইমাখান পানী ঠাণ্ডা। পেলাই দিবি পানী মাখান। আটা মানুহ দেখছ না, ইমান মাখান ঠাণ্ডা পানী ৰাখছে, কি যে হ'ব। আটা মানুহ না, কি যে হ'ব। নালাৰবা ইমাখান ঠাণ্ডা। ঠাণ্ডা ইমাখান। লাললে যে কি হ'ব। ফেলাই দিব কৈছোঁ। তোমাৰ আইতাক ফেলাই দিব কৈছোঁ, পানী মাখান ফেলাই দিব। তুমি কিন্তু নাখাবাই ঠাণ্ডা পানী, বুজছা? ঠাণ্ডা পানী খালে কাহ চৰ্দি জ্বৰ হ'ব, পিছত বেমাৰ হ'ব। সেইকাৰণে খাবা নালাগে তুমি গৰম পানী খাবা। মোৰ নিচিনা আটা মানুহ নিচিনা তুমি গৰম পানী খাবা না। মই আটা মানুহ আমাৰ ইমাখান ঠাণ্ডা পানী আইতাই ফেলিম বুলি কৈছে, ফেলব ৰ'বা। মোৰ লকডাউন ষ্টৰীটো ভাল লাগিলে যদি ভিডিঅ'টোক লাইক, শ্বেয়াৰ আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।